মাধু নেকি কি মোটা মোবাইলৰ পৰা ফোন কৰি আছিলে গুচি আহিলে তাৰপিছত ঘৰৰ পৰা শুই আছিলে ঘৰত ধুনীয়াকে বৰষুণ দিছে বুলি তাৰপিছত ওলাই আহিলে অলপ দেৰি পাছতে শুনিছো এনেকুৱা এটা ঘটনা হ'ল বুলি কোৱা আৰু মানুহজনে এনেকুৱা একো বেয়া কাম নকৰে ঘৰতে থাকে আমি দেখা নাই খোৱা দেখা নাই খোৱাও দেখা নাই ঘৰত থাকে বেচাও দেখা নাই খোৱাও দেখা নাই এতিয়া ডেম্প কাম কৰি হেৰি কৰি কিনে খাই আছিলে এনেকুৱাকৈ গৈ কিনে লগৰজনে মাতি কিনে ফচাই কিনে এনেকুৱাকৈ হেৰি কৰি পেলালে এতিয়া আমাৰ ভাইটিটোক হেৰি কৰিবৰ কাৰণে কিবা এটা লাগে অ চি ছাৰ এতিয়া কেলে এনেকুৱাকৈ মোবাইলত যেতিয়া ফটো তোলা হয় তেতিয়াহ'লে তোমালোকে কৰি থৈছা আমি তেলনি নাখনি হেৰি কৰিম বুলি কিনে ক'লে এতিয়া যেতিয়া ৰিপৰ্টাৰ হেৰি আহিব বুলি কিনে কোৱাৰ কাৰণে ছাৰহঁতি পলাই কিনে গ'লগৈ আমি নোৱাৰোঁ নোৱাৰোঁ বুলি কিনে কেলে ক'লে তেতিয়া ক'লে কি ছাৰহঁতি আমি অঁ আমি হেৰি কৰি দিম বুলি কিনে ক'লে এতিয়া কেলে সিহঁতি গ'লগৈ যোনজন ছাৰে মাৰিছে এনেকুৱাকৈ হেৰি কৰিলে সি এতিয়ালৈকে আমাক দেখা দিয়েহি নাই আহি নে সি তাৰ ভুল তাৰ শুদ্ধ কি সি আহি কিনে ইয়াত স্বীকাৰ কৰিবহি লাগিছিলে এতিয়া কোন ছাৰে কৰিলে আমি সেইটো ভালকৈ হেৰি কৰিব নাজানিছোঁ।